চাওক, তেখেতৰ ব্যক্তিগত নিৰ্ণয়ৰ ওপৰত মোক একো কবলৈ নাই, কিন্তু যি সময়ত আমি অসমত ভাৰতজোৰা ন্যায় যাত্ৰা পাৰ কৰিলোঁ, যি সময়ত বিজেপি কৰ্মীখিনিয়ে আমাৰ কংগ্ৰেছ দলৰ ওপৰত অত্যাচাৰ কৰিলে, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ ওপৰত আক্ৰমণ কৰিলে, আমাৰ কংগ্ৰেছ দলৰ কৰ্মীখিনিৰ গাড়ী চিচা ভাঙিলে, আমাৰ এন এছ লোৱাৰ ওপৰত প্ৰহাৰ কৰিলে, আনকৈ আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াৰ ওপৰত FIR এতিয়া তেওঁলোকে দিবলৈ বিচাৰিছে, এনেকুৱা এটা সময়ত তেওঁ বিজেপি দলটোক যোগদান কিয় বা কৰিছে, সেইটো তেখেতে নিজে ব্যক্তিগতভাৱে স্পষ্টীকৰণ দিয়ক। আজিৰ তাৰিখত কংগ্ৰেছ দল একত্ৰিত, আৰু মই ভাবোঁ যোৱা 2 বছৰৰ পৰা যি ধৰণে আমি কামখিনি কৰি আছো, যি ধৰণে আমি ভাৰতীয় ন্যায় যাত্ৰা এবাৰ নহয় দুবাৰ আমি পাৰ কৰি গলো, প্ৰথমে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বত, এইবাৰ ৰাহুল গান্ধী ডাঙৰীয়াৰ নেতৃত্বত, যিদৰে আমি বাগানে বাগানে প্ৰগ্ৰামবোৰ কৰি আছো, যিদৰে আমাৰ ব্লক মণ্ডলসকল বুথৰ ওপৰত আমি যিদৰে আমি কামখিনি কৰি আছো, যোৱা 2টা বছৰৰ ভিতৰত খুমটাইত আমাৰ কংগ্ৰেছ দল আগতকৈ আৰু বেছি সক্ৰিয় আৰু আগতকৈ বেছি শক্তিশালী হৈছে। শেষত গৈ মই এটাহে কথা, মোক এটা ইংগিত এটা পাইছো যে এয়া বিজেপিৰ যোগদান সভা নহয়, এয়া হ'ল পুৰণা বিজেপি কৰ্মীখিনি চাফাই কৰা অভিযান। পুৰণা বিজেপি কৰ্মীখিনি আজি নিজৰ দলটোকে চিনি পোৱা নাই, পুৰণা বিজেপি কৰ্মীখিনিৰ কাৰণে আজি তেওঁলোকৰ দল লাহে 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 আৰু চমু হৈ গৈছে, আৰু মানে তেওঁলোকৰ কাৰণে ৰাজনৈতিকভাৱে স্থানে নাই। সেইকাৰণে আজি বিভিন্ন বিজেপিৰ ভিতৰত যে গোট আছে, তেওঁলোকৰ মাজত যে বিসম্বাদ আছে, সেয়াই এটা ইংগিত হিচাপে মইতো লৈছো। আমাৰ দলৰ কৰ্মীখিনি আজি মই খুমটাইলৈ আহিছো, সকলোৱে কৈছে আমি সকলোৱে একগোট, আৰু অনাগত দিনত আমি কেনেদৰে আৰু প্ৰস্তুত হ'ম তাৰে ৰণকৌশল আজি আমি কিছু আমাৰ আনুষ্ঠানিক ভাৱে আমি কথাখিনি পাতিম। এনেকুৱা হ'ব পাৰে নেকি যদি সংবাদ মাধ্যমৰ বিস্মিত খোদাই ক'ব যে APCCয়ে মোক কিছু গুৰুত্ব নিদিলে, এনেকুৱা অভিযোগ মাজে সময়ে দিয়া দেখা যায়। অসমত ভাৰতীয় ন্যায় যাত্ৰাৰ কাৰণে আমি প্ৰস্তুত হলো, আমি বাগানে বাগানে প্ৰগ্ৰামবোৰ কৰি আছো, আমাৰ ব্লক কংগ্ৰেছ ঘূৰি আছে, মণ্ডল কংগ্ৰেছ ঘূৰি আছে, আমি বিভিন্ন সময়ত গোলাঘাট জিলাত আমাৰতো কংগ্ৰেছ কৰ্মীখিনি আজিতো সকলোৱে ইমান ভালদৰে কাম কৰিছে। মই ভাবোঁ আমগুৰিত কথাই কওক বা খুমটাই কথাই কওক, আমাৰ দুই ঠাইতে আমাৰ কংগ্ৰেছ দল যিদৰে কামখিনি কৰিছে বহুত ভালদৰে কাম কৰিছে। আৰু পুনৰবাৰ এয়া হ'ল বিজেপিৰ ভিতৰত তেওঁলোকৰ শীতল যুঁজৰ এটা ইংগিত, বিজেপি দলৰ ভিতৰত যে বিভিন্ন এটা লবি সৃষ্টি হৈছে তাৰ এটা ইংগিত, আৰু পুৰণা বিজেপি কৰ্মীখিনি প্ৰকৃত বিজেপি কৰা কৰ্মীখিনিক চাফাই কৰা এটা এটা ৰণকৌশল আজি বিজেপি দলে কিছু আমাৰ নতুন বিজেপিয়ে তৈয়াৰ কৰিছে। এয়া হ'ল পুৰণা বিজেপি বনাম নতুন বিজেপি। খুমটাই সমষ্টিত কংগ্ৰেছৰ যিটো স্থিতি আছিল, সেই স্থিতিটো আপুনি বাহাল ৰাখিবৰ কাৰণে এতিয়া কি পদক্ষেপ গ্ৰহণ কৰিলে? মই ইতিমধ্যে আপোনালোকক ক'লো যোৱা 2 বছৰৰ ভিতৰতে আমি আগতকৈ আৰু ভাল হৈছো, ঠিকেই আছে, আগতকৈ আৰু ভালেই হৈছো মই ভাবিছো। আমি যিহেতু আমি একদম তৃণমূল পৰ্যায়ত আমি সোমাইছো, বিভিন্ন আমি অনুষ্ঠান ইতিমধ্যে হাতত লৈছো, আমাৰ স্থিতি ভালে আছে, যোৱা 2 বছৰৰ ভিতৰত আৰু ভাললৈ গৈছেহে মই কৈছো। হ'ব, এইবোৰ চব মানে উৰা বাতৰি ওলাইছে, যিহেতু অলপ দিন আগতে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি এটা সংবাদ মেল কৰিলে, সেই সংবাদ মেলত যেতিয়া তেওঁ দুটা ৰাহুল গান্ধী ডাঙৰীয়া দেখা পাইছে, এনেকুৱা ধৰণৰ অভিযোগ দাঙি ধৰিলে, তো তেখেতৰ যথেষ্ট মানে মানুহে এতিয়া হাঁহিবলৈ আৰম্ভ কৰিছে এখন চৰকাৰৰ ওপৰত। আজি আমি সকলোৱে লজ্জিত, আৰু সেইকাৰণে নিজৰে ছবি বচাবলৈ হ'লে আজি বিভিন্ন ধৰণৰ অপপ্ৰচাৰ তেওঁলোকে চলাই আছে, সেইটো স্বাভাৱিক। কিমান চেষ্টা কৰিলে কংগ্ৰেছ দলটোক তলত পেলাবলৈ, বৰদোৱা থান লোকে আজি ৰাহুল গান্ধী ডাঙৰীয়াক বাধা দিলে, গুৱাহাটীত আমালোক সোমাবলৈ নিদিলে, যোৰহাটৰ পৰা SP জনে ভূপেন বৰাৰ ওপৰত এতিয়া কেছ দিবলৈ বিচাৰিছে, ইমান চেষ্টা আপ্ৰাণ চেষ্টা কৰাৰ পিছতো কংগ্ৰেছ দলক পেলাব পৰা নাই, আৰু সেইকাৰণে আজি তেওঁলোকে বিভিন্ন ধৰণৰ উৰা বাতৰি আৰু অপপ্ৰচাৰৰ ওপৰত নিৰ্ভৰ কৰিছে।
তেখেতৰ বিজেপিত যিহেতু শেহতীয়াকৈ বিষ্ণু ইণ্টাৰভিউ যোৱা যিটো যোগদান, কংগ্ৰেছৰ কিবা ক্ষতি হ'ব বুলি আপুনি ভাবিছে? মই ইতিমধ্যে কৈছো, মই যোৱা 2 বছৰৰ ভিতৰত কংগ্ৰেছ দলটোক খোমকাই অঞ্চলত আৰু বেছি সক্ৰিয় আৰু বেছি শক্তিশালীহে মই দেখা পাইছো। বিভিন্ন অনুষ্ঠান আমি হাতত লৈছো আৰু আমি এনেধৰণৰ স্থিতি আমি ভাল। আজি মই ভাবো যদি কাৰোবাৰ ক্ষতি হৈছে, সেয়া হৈছে বিস্মিতা গগৈ ডাঙৰীয়াৰ নিজৰ ক্ষতি হৈছে। যিহেতু বৰ্তমানৰ সময়ত যি খোমটাইত বিজেপি কৰ্মীখিনি আমাৰ কংগ্ৰেছৰ কৰ্মীৰ ওপৰত ইমান অত্যাচাৰ কৰিলে, আমাৰ খোমটাইত আমাৰ কংগ্ৰেছৰ সাধাৰণ কৰ্মীখিনিক সুধক, তেওঁলোকে নিজে ক'ব যে কাৰোবাৰ মাথা ভাঙিছে, কাৰোবাৰ ঘৰৰ সন্মুখত গুলী চালনা হৈছে, কাৰো ওপৰত হেঁচা হৈছে, কাৰো ওপৰত বেলেগ ধৰণৰ, আজি কিমান আজি আমাৰ কংগ্ৰেছৰ স্থানীয় কংগ্ৰেছৰ মানুহ ওপৰত আজি হেঁচা দিয়া গৈছে। তথাপিও আজি তেখেতে এই নিৰ্ণয় লৈছে, এইটো তেওঁ ব্যক্তিগত নিৰ্ণয়। মই ভাবো পিছত সময় ক'ব কি তেওঁ নিৰ্ণয়টো ভাল হৈছে নে বেয়া হৈছে। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে।